উচ্ছেদ অভিযান যেহেতু অব্যাহত আছে আৰু সেই উচ্ছেদ অভিযানৰ দৃশ্যসমূহ আমি দেখুৱাই গৈছোঁ আৰু এই মুহূৰ্তত আন এটা পৰিয়াল আছে, আন এটা পৰিয়ালক মই দেখুৱাই লৈছোঁ। এতিয়া দুপৰীয়াৰ সময় আৰু দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰিছে খিলখাকু উচ্ছেদিতৰ এটা পৰিয়ালে আৰু মাতৃ আৰু পুত্ৰ আৰু কন্যাক দেখা গৈছে এইদৰে নিজৰ যি ঘৰ সেই ঘৰ ভাঙি টচনচ কৰি দিয়া হৈছে আৰু সেইসমূহ তেওঁলোকৰ ঘৰ ভাঙি দিয়া হৈছে আৰু এই ভৰপূৰ এই দুপৰীয়াৰ সময়ত তেওঁলোকে খাদ্য গ্ৰহণ কৰিছে আৰু মাৰ সৈতে দেখা গৈছে যে কন্যা আৰু তেওঁৰ পুত্ৰ সন্তান। গতিকে এই যি দুখৰ সময়ত এই সময়ত তেওঁলোকৰ পৰানো জানিম যে কেনেকৈ তেওঁলোকৰ ঘৰ সাজিছিল আৰু কেনেকৈ তেওঁলোকৰ এই যি ঘৰ ভাঙি দিয়া হৈছে। কি নাম আপোনাৰ? মোৰ নাম তাজিৰুণ বেগম। তাজিৰুণ বেগম, আপুনি কেতিয়া ইয়াত ঘৰ বনাইছিলে? আজি 22 বছৰ আগতে বনাইছিলোঁ, এতিয়া চৰকাৰে ভাঙি দি দিলে, কি কৰিম আৰু, আমাৰ ল'ৰা ছোৱালী লৈ ক'ত যাম, ক'ত কি খাম, ৰাতিপুৱাৰ পৰা একো খাব পোৱা নাই, চলি ভোকতে আছে, কি কৰিম আৰু, আমাৰ কৰিব লগা একো উপায় নাই। আপুনি যে মাটি লৈছে ইয়াতে, কিমান মাটি লৈছিলে, কি কিমানখিনি মাটি লৈছিলে, কিমান বছৰ আগতে? আমি আৰু খেতি কৰি আছিলোঁ, ইয়াতে কিনি লোৱা নাই ক'ৰৰ পৰা, আছোঁ আৰু এইখিনি চৰকাৰী মাটি বুলিয়ে আছোঁ আৰু আমি, আৰু আমাৰ আৰু কি আৰু, এইখিনি আমাৰ ক'তো মাটি বাৰী নাই, সেইখিনি আমি জিৰণি লৈ আছিলোঁ, তাকো জিৰণিটো ভাঙি দিলে, আমাৰ কি কৰিম আৰু, আমি এতিয়া ক'ত যাম, কি কৰিম। আপোনাৰ স্বামীকো ইয়াত দেখা গৈছে আৰু মই তেওঁৰ পৰাও জানিব চেষ্টা কৰিম ইয়াতে যে কেতিয়াৰ পৰানো মাটি লৈছিলে আৰু কি লৈছিলে, এইখিনি কথা তেওঁৰ পৰা মই জানিম। কি নাম আপোনাৰ, আপোনাৰ কি নাম? মোৰ নাম চামেদ আলি। চামেদ আলি, কি কৰে আপুনি? মই সৰু সুৰা ব্যৱসায় কৰোঁ, বিজনেছ। এতিয়া একচুৱেলি আমি মাটিটো কিনি লোৱা নাছিলোঁ, আমি ইয়াতে ধান খেতি কৰিছিলোঁ আগতে, মই আজি 17 বছৰ আগৰ পৰা আছোঁ ইয়াতে। ধান খেতি কৰোঁতে কৰোঁতে আমি সেনেকৈ এটা চাপৰা বান্ধি কিনে ইয়াতে আছিলোঁ, ইমান দিনে আমাৰ এনেকুৱা হোৱা নাছিলে। এতিয়া ল'ৰা ছোৱালীলৈ ক'ত যাম ক'ত নাযাম এতিয়া ভাবি তত পোৱা নাই, ৰাতিপুৱা উঠি চাহখিনিও খাব পৰা নাই এতিয়ালৈকে। তেওঁলোকে আগতে এভেকশ্যন কৰিলে, সীমা এটা দিলে, এইফালে আমি আৰু কৈছে যে এইখিনি নাযায় আৰু, সেই হিচাপত আমি বস্তুখিনি ইয়াতে ৰাখিছিলোঁ, আজি আহিছে, আহি আৰু চব এভেকশ্যন কৰি দিলে আৰু, আমাক অকণমানো সময় নিদিলে, সময়খিনি দিয়া হ'লে আমি বস্তুগিলা বচাব পাৰিলোঁ হয়। এতিয়া কিছু বস্তু বচাইছোঁ, কিছু বস্তু এনে গ'ল, সময় কম হাতত, আগতীয়াকৈ কোনো জাননী দিয়া নাই এইখিনি, সেয়াই আৰু। কি টকাখিনি, এইখিনি আপোনাৰে মাটি যিখিনিত আমি বহি আছোঁ? হয়, এইখিনি আছিলে, দেৰ কথা আছিলে, আধা গৈছিলে আৰু এটা ছাইডত অকণমান ৰৈছিলে, কৈছে এইফালে নাযায় আৰু। এই আপোনালোকে চাওক, লোহাৰ পোচ মাৰি দি গৈছে তেখেতসকলে, নাযায় বুলি কোৱাৰ কাৰণে সৰু টিঙৰ চালি এখন বনাই কিনে ইয়াতে আছোঁ, আজি আকৌ সেইখিনিও লৈ গ'ল, কি ক'ম আৰু। মানে সীমা যিটো বাউণ্ডেৰী দেখিছোঁ আমি, সেই সীমাটো তেওঁলোকে মাৰি দিছিল জি এম ডিয়ে, তেওঁলোকে মাৰি দিছিলে, একদম পাকা ঢালাই কৰি দি দিছে, আপোনালোকে চালে গম পাব। এইখিনিলৈকে আছিলে যে কালিৰ পৰা এইখিনি আৰু নাযায়, তো আপুনিও ধৰক ভালকৈ শুই আছিলে কিন্তু আজি পুৱাৰ ভাগতে গম পাইছে যে এইখিনি আপোনাৰ ভাঙি দিব, নহয় জানো? হয়, আজি ৰাতিপুৱা যেতিয়া নেকি গাড়ী জেচিবি টেচিবি চব আনি কেনে ৰখালে তেতিয়া গম পালোঁ, আগতে আকৌ অলপ যদি আমাক কলা হৈছে এইখিনিও নাথাকে, আপোনালোকে ঘৰবিলাক ছাইড কৰি দিয়া, আমি গোটেইখিনি বস্তু বচাব পাৰিলোঁ হয়, কিন্তু এতিয়া আৰু বচাব পৰা নাই। এতিয়া আপুনি একো বচাব পৰা নাই, ঘৰৰ একো সা সামগ্ৰী বচাব পৰা নাই? সা সামগ্ৰীটো গোটেই গ'ল, সৰু সুৰা বস্তু দুই চাৰিটা অলপ ছাইড কৰিছোঁ আৰু, সেয়ে। কুকুৰটো আপোনালোকৰ নেকি? কি নাম ইয়াৰ কুকুৰটোৰ নাম কি? এইটো পাণ্ডা বুলি মাতোঁ আমি। পাণ্ডাৰ বয়স কিমান হৈছে? ইয়াৰ 4 বছৰমান হ'ল। পাণ্ডাই ৰাতিপুৱা পাছে লগ এৰা নাই আপোনালোকক? এৰা নাই, সি আমাৰ লগত তেনেকৈ আছে, মানুহ য'ত যাওঁ সিও তাতে থাকে। বয়স কিমান হৈছে ক'লে? মোৰ 4 বছৰমান হ'ল চাগে, কোৱাৰ পৰা আপোনাৰ লগতে আছে, কোৱাৰ পৰা এতিয়া আছে, এনেকৈ আছে। খোৱা মেলা এতিয়া খোৱাটো বাদে আৰু, এই বাচ্ছা দুটাক মানুহ এজনে পৰঠা দুখন দি গ'ল, সেয়ে আৰু, ইয়াতো খুৱাব পাৰিলে আৰু হ'ল, আমি খাওঁ নাখাব পাৰোঁ বাদ দিয়ক, পৰঠা দুটা দি গ'ল বাহিৰা মানুহ দুটা। কি নাম তোমাৰ, কি নাম, কি নাম তোমাৰ, আৰু কোন কোন ক্লাছত পঢ়া, তুমি কোন ক্লাছত পঢ়া? ক্লাছ 5। এতিয়া ঘৰ যে ভাঙিছে তোমালোকৰ ওচৰত দেখিছানে, তোমালোকৰ ঘৰ চকুৰ ওচৰত ভাঙিছে যে দেখিছানে? দেখিছোঁ।
কিতাব চিতাব ভাষাবাই নল কিতাব ওলাব পারা নাই একো ওলাব পারা নাই এটো স্কুলরে সুলা পিনি থাকালু কোন শ্রেণীত পোহা গলা তুমি 5 কোন স্কুলত বরবাড়ি এয়া খিল খাকুর এটি দুর্ভগীয়া পরিয়ালর কিছু মনৰ কথা আৰু সেই মনৰখিনি কথা মই এই মুহূৰ্তত তেওঁলোকৰ লগত মই পাতিবলৈ চেষ্টা কৰিলোঁ আৰু তেওঁলোকৰ কথাখিনিও ক'লে কিন্তু এই চৰকাৰী ভূমি আৰু চৰকাৰী ভূমিখিনি দখল কৰি কিদৰে তেওঁলোকে আছিল বা দখল কৰাটো যে ভুল নে শুদ্ধ সেয়া তেওঁলোকেও নিজেও অনুমান কৰিব পৰা নাছিল আৰু যাৰ পৰিণতিত এয়া দেখা গৈছে যে চৰকাৰৰ যি বুলডোজাৰ সেই চৰকাৰৰ বুলডোজাৰ এতিয়া পৰিছে আৰু তাৰ মাজতে এই উচ্ছেদৰ মাজতে এটি কুকুৰ আৰু কুকুৰটোৰ নাম হৈছে পাণ্ডা এই নামটো পাণ্ডা ন পাণ্ডাকো দেখা গৈছে আৰু পাণ্ডা ইয়াত কুঁৱাৰে পৰাই আছে আৰু তেওঁলোকৰ ঘৰ যিটো ভাঙি দিছে কিন্তু পাণ্ডাই তেওঁলোকৰ লগ এৰা নাই গতিকে এই পৰিৱেশ এই মুহূৰ্তত শিল খাকুত এটি পৰিয়ালৰ আৰু তাৰ কিছু সামগ্ৰিক দৃশ্যই হওক বা তেওঁলোকৰ মনৰ কথাই হওক সেইখিনি কথা আমি পাতিবলৈ চেষ্টা কৰিছোঁ মোৰ সতীৰ্থ বিদ্যাদানী অমৰ আছে মই অমৰৰ জৰিয়তে শিল খাকুৰ পৰা এই উচ্ছেদিত অঞ্চলৰ কিছু পৰিয়ালৰ ভাষ্য মই ল'বলৈ চেষ্টা কৰিছোঁ আৰু সেইখিনি ভাষ্য আমি তেওঁলোকৰ পৰা লৈছোঁ গতিকে দেখিছে যে এই মুহূৰ্তত শিল খাকুত কি পৰিৱেশ এক যুদ্ধংদেহি পৰিৱেশ শিল খাকুত তাৰ মাজতে এটি পৰিয়ালৰ সৈতে আমি কথা পাতিছোঁ আৰু পৰিয়ালৰ তেওঁলোকেনো কিদৰে আছে কেনেদৰেনো খাইছে সেইখিনি আমি জানিবলৈ কিছু চেষ্টা কৰিছিলোঁ আৰু তেওঁলোকে সেইখিনি কথা আমাক ক'লে।